মামা তোমার কথা যে ভাবি আছে মোর কথা কুরুক্ষেত্রের ভাবের মোর কথা ভাবিছিলাম না কুরুক্ষেত্রের ভাবর মাজতেই মোর কথা ভাবিছিলাম ও তেন্তে আমারও চাউল কলি অতদিনে যুদ্ধ দিয়ে ডাঙর ডাঙর গ্রহদত্ত করে ঘৰলৈ পৰি আছিল ও আমি মোৰ আকৌ চকুতেই পৰা নাছিল এতিয়া সেইবোৰ পৰিধান কৰি যদুপতিয়ে যেতিয়া সৰু বুঢ়াৰ ঘৰলৈকে ধৰি লাগে ও আমি মোৰ আকৌ পপিয়া কৰা আমাৰতো সহায় মামা তুমি বৰ চকু সকলোবোৰ যদুপতিৰ পৰাই ধান কৰা বাৰু মামা এনে কথা তুমি কবানে অন্তৰ্যামী ভগৱানে নকলেও জানিব মামা এই কুৰুক্ষেত্ৰৰ যুদ্ধত কাৰ পৰাজয় কাম পোৱা পৰাজয় পৰাজয় হ'বলৈ ভাবি নাই মাধৱ এতিয়া ভাল পাইছোনে বেয়া পাইছো যদুপতিয়ে নিজেই জানে কৌৰৱৰ আশ্ৰয়ত থাকি দুৰ্যোধনৰ বিশ্বাসঘাতক হৈ বিশ্বাসঘাতকী কিয় আৰু উত্তৰ জীৱনে নাৰায়ণক দিব লাগিবনে তুমি নিষ্ঠুৰ আৰু তুমি মই মোৰ কৰ্তব্য কৰিছো মোৰ কৰ্তব্য কোনখিনি প্ৰতিকূল কৰা হয় ভাগিন ভাগিন বুলি মুখৰ অমৃতে ওলাই ফলাফল বিষ খোৱাতকৈ সন্মুখ ৰণত আহি আশী ভৰাজন অতি গুণে সেৱা যদুপতি দুৰ্দান্ত মানুহৰ প্ৰবঞ্চনা প্ৰতাৰণা ক্ষমাৰ অযোগ্য বুলি জানে কিন্তু পূৰ্ণ ব্ৰহ্ম ভগৱানৰ কপট নিক্ষেপ কৰি মোৰ এই আচৰণ বেছি ভুল ভুল বুজিছা মামা ভুল কৰি আজিতো ভুলতেই অভ্যস্ত হৈছে এতিয়া সেই বতৰত সেই ভুল নাভাগে দয়া তোমাৰ দুখতে আজি কৌৰৱ ধ্বংস যদুপতি স্বৰ্ণময় লংকা চাল কৰিছিল ৰাজভাত বিভীষণে যদুপতি আৰু আজি এই স্বৰ্ণময় ভাৰত তুমি শ্মশানলৈ পৰিণত কৰিলা ৰাজমাতুৰ তুমি ভক্তি যদুপতি মোৰ ধন্যবাদ তুমি কৰিবা নবুজিলা অতি বড় পদক্ষেপে সকলো দুৰ্যোধনৰ অন্ধৰে পালিত দৰিদ্ৰ সকলে প্ৰবঞ্চক প্ৰতাৰক ৰাজত্বহীন সকলে মূৰৰ এই ভাৰত যুদ্ধৰ সকলো দুখ সকলো কলংক জাপি দি অগতিৰ গতি জগতৰ প্ৰতি ভগৱান কৃষ্ণই যেতিয়া যুদ্ধৰ পৰা হাত সাৰিব পাৰিছে সেই সকলে কিন্তু সামান্য সকলে নহয় তাৰ জীৱন ধন্য সৰ্বধন্য তাৰ জীৱন ধন্য সৰ্বধন্য তোমাৰ উদ্দেশ্য আৰু মোৰ উদ্দেশ্য একে নহয় যদুপতি তোমাৰ উদ্দেশ্য প্ৰতিশোধ হিংসা আৰু মোৰ यदा यदा हि धर्मस्य যদুপতি ग्लानिर्भवति भारत अभ्युत्थान अधर्मस्य तदात्मानं सृजन्तः परित्राणाय शास्त्रं
সতী আজি বড়োৰ কৰ্তব্য লাহে লাহে অৱসান হৈ আহিছে বিদায় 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 ধৃতৰাষ্ট্ৰ পিতা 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 সন্তে সময় অপেক্ষা কৰা পিতা সন্তে সময় অপেক্ষা কৰা ময়ো আহি আছো তোমাৰ পাশে সন্তে সন্তে অপেক্ষা কৰা পিতা তোমার কনিষ্ঠ পুত্রের সকলের প্রতিশোধ পূরণ খবরই বেশ করে নাই পিতা এই সকলের প্রতিশোধ পূরণ খবরই